স্বাগতম পোৱাৰ শিৰোনামলে। আৰু ইতিমধ্যে আমি পোৱাৰ ভাগৰ পৰা জনাই গৈছো যে অসমৰ ভূমিত নগাৰ ভয়াবহ অগ্ৰহণ ঘটিছে। দিছৈ ভেলি সংৰক্ষিত বনাঞ্চলত নাগালেণ্ড আৰক্ষীয়ে স্থাপন কৰিছে আৰক্ষী শিবিৰ। আনহাতে মৰিয়নীৰ বিভিন্ন দল সংগঠন আৰু স্থানীয় ৰাইজে মৰিয়নী মুকক চুম পথ অৱৰোধ কৰি অসমৰ ভূমিৰ পৰা নগাৰ বেদখল উচ্ছেদৰ দাবী দিনে নিশাই প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। এনে সময়তে অসমৰ ভূমি ৰক্ষাৰ স্বাৰ্থত প্ৰতিবাদকাৰীসকলৰ লগত প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে এগৰাকী শতবৰ্ষ গৰকা বৃদ্ধাও। মৰিয়নী কৈলাপুৰৰ সৰুমাই ভৰালী নামৰ বৃদ্ধা গৰাকীয়ে সহিব পৰা নাই নগাৰ বেদখল কাৰ্য। সেয়েহে বৃদ্ধা অৱস্থাটো নগাৰ বেদখলৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ। আনহাতে এই প্ৰতিবাদী কাৰ্যসূচী যিহেতু তাত দেখিবলৈ পোৱা গৈছে আৰু যথেষ্ট এক ভয়াৱহ পৰিস্থিতিৰ উদ্ভৱ হৈছে, দিনক দিনে বৃদ্ধি পাইছে, আগ্ৰাসন দিনক দিনে বৃদ্ধি পাইছে। আনকি যিহেতু দেখিবলৈ পোৱা গৈছে নগা আৰক্ষীয়ে ভাবুকি প্ৰদান কৰিছে, হাতত অস্ত্ৰ শস্ত্ৰ লৈ ভাবুকি প্ৰদান কৰা বুলিও ইতিমধ্যে জানিব পৰা গৈছে আৰু যাৰ বাবে এনেধৰণে অসমীয়া ৰাইজ আগবাঢ়িব পৰা নাই। গতিকে দৃষ্টিগোচৰ কৰা হৈছে, জিলা প্ৰশাসনক দৃষ্টিগোচৰ কৰা হৈছে, যদিও বা জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই। মৰিয়নী মুকক্সাং পথত পূৰ্বতেও এনেধৰণে আগ্ৰাসন দেখিবলৈ পোৱা যায় আৰু বিশেষকৈ ৰাজ্যৰ সীমান্তৰ যিসমূহ সমস্যা, সীমান্তৰ আগ্ৰাসনৰ যিসমূহ সমস্যা সেয়া পূৰ্বতেও দেখিবলৈ পোৱা গৈছে বা ধাৰাবাহিকভাৱে চলি আহিছে বুলি ক'লেও নিশ্চয় ভুল কোৱা নহ'ব। আমি যদি চাওঁ সৰুপথাৰৰো সীমান্ত অঞ্চলত এনেধৰণৰ আগ্ৰাসন দিনক দিনে বৃদ্ধি হৈছে। দেখিবলৈ পোৱা গৈছে যে নাগা লোকে বেদখল কৰিছে, ভূমি বেদখল কৰিছে, খেতিপথাৰো বেদখল কৰিছে, আগবাঢ়ি আহি আছে, আগ্ৰাসন বৃদ্ধি পাইছে। কিন্তু এই সমস্যাৰ সমাধান কেৱল মাথো চৰকাৰখনে পৰিদৰ্শন কৰিয়ে শেষ কৰা যেনহে বোধ হৈছে। কোনো ধৰণৰ আলোচনাৰ ক্ষেত্ৰতো কোনো ধৰণৰ সফল হোৱা দেখিবলৈ পোৱা হোৱা নাই আৰু হয়তোবা এনেধৰণৰ হ'ব পাৰে যে সীমান্তৰ যিসমূহ সমস্যা আছে সেই সমস্যাবোৰ সমাধানৰ ক্ষেত্ৰত যথেষ্ট এক জটিল ৰূপ আহি পৰে আৰু গতিকে সেইবাবেও হয়তো এই সমস্যাসমূহ সমাধান কৰিব পৰা হোৱা নাই। কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে কিমান গুৰুত্ব সহকাৰে ল'ব প্ৰশাসনে, কিমান গুৰুত্ব সহকাৰে ল'ব ৰাজ্য চৰকাৰে, কাৰণ সীমান্তত এনে সমস্যা দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে। এয়া আমি কৈ আছোঁ দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলত নগাই এনেধৰণে আগ্ৰাসনৰ সৃষ্টি কৰিছে, মৰিয়নী মুকক চুম পথ অৱৰোধ কৰিছে প্ৰতিবাদকাৰীসকলে। অসমৰ ভূমিত নগাৰ ভয়াৱহ আগ্ৰাসন, আৰক্ষীয়ে বাধা প্ৰদান কৰিছে, আৰক্ষীয়ে সাংবাদিককো ভাবুকি প্ৰদান কৰিছে, দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলত আগ্ৰাসন আৰু জাকে লৈ যথেষ্ট চিন্তিত হৈ পৰিছে স্থানীয় বাসিন্দা, কাৰণ দিনক দিনে বৃদ্ধি পাইছে। জ্যোতিপ্ৰসাদ আছে ফোনযোগে, আমি পুনৰ জ্যোতিপ্ৰসাদৰ সৈতে কথা পাতিম এই সন্দৰ্ভত। জ্যোতি, আপুনি ইতিমধ্যে জনাইছে আগ্ৰাসন দিনক দিনে বৃদ্ধি পাইছে আৰু চাবলৈ গ'লে জ্যোতিপ্ৰসাদ যে সীমান্তমূৰীয়া যিসমূহ অঞ্চল আছে এই সমস্যাটোৰ সমাধান এই পৰ্যন্ত কিন্তু হোৱা নাই। বাৰম্বাৰ দেখিবলৈ পোৱা গৈছে যে কোনো এগৰাকী মন্ত্ৰী যায় পৰিদৰ্শন কৰে, উভতি আহে, বা জিলা প্ৰশাসনৰ তৰফৰ পৰা, ৰাজ্য প্ৰশাসনৰ তৰফৰ পৰা যায়, উভতি আহে, কোনো ধৰণৰ এটা সফল আলোচনাৰ মাজলৈ যোৱা নাই। নিশ্চয়কৈ ক'ব লাগিব যে এই সমস্যাটো আচলতে এটা দীৰ্ঘদিনীয়া এটা সমস্যা, কিন্তু আজি পৰ্যন্ত ইয়াৰ কোনো সমাধান ওলোৱা নাই। যিহেতু 80 দশকতে যেতিয়া আচলতে সুন্দৰম আয়োগে যেতিয়া ইয়াৰ হস্তক্ষেপ কৰিছিলে যে অসমৰ যিবিলাক বিবদমান এলেকা সেইবিলাকত আচলতে নগালেণ্ড আৰু অসমৰ প্ৰশাসন কোনেও আচলতে তাত কোনো ধৰণৰ তাত তেওঁলোকে কোনো নিৰ্মাণ কাৰ্য বা স্থায়ী নিৰ্মাণ কাৰ্য ধৰ কৰিব নোৱাৰিব, তাৰ পাছৰ পৰা এই অঞ্চলবিলাক বিবদমান হৈ আহিছে আৰু এই অঞ্চলবিলাকত কিন্তু অসম চৰকাৰে তাত কোনো ধৰণৰ তেওঁলোক কোনো ধৰণৰ কাম কাজ নকৰাৰ আচলতে তেওঁলোকে কোনো ধৰণৰ তাত উন্নয়নমূলক কাম বা ধৰি লওক কোনো ধৰণৰ একো কৰা নাই। কিন্তু তাৰ বিপৰীতে কিন্তু নগালেণ্ডে কিন্তু আগ্ৰাসী মনোভাৱ সদায় লৈ আহিছে আৰু নগালেণ্ডে প্ৰতি খোজতে তেওঁলোকে অসমৰ ভূমি যি বিবদমান এলেকা আছে সেইসমূহত বা বনাঞ্চলত হওক অসমৰ ভূমিত হওক তেওঁলোকে নিজৰ যি খোপনি দৃঢ় কৰি গৈছে, ইখনৰ পিছত সিখন বস্তি বনাই গৈছে, গীৰ্জা বনাইছে তেওঁলোকে, বৈদ্যুতিক যি সংযোগ স্থাপন কৰিছে, এনেদৰে সদায় আগ্ৰাসী মনোভাৱ লৈ তেওঁলোকে অসমৰ ভূমি বা বিবদমান এলেকাবিলাক তেওঁলোকে নিজৰ কব্জালৈ আনি আছে। ইয়াৰ মূলত এটা কথা আমি ক'ব পাৰোঁ যে নগালিমৰ যি আচলতে মানচিত্ৰ সেই মানচিত্ৰক লৈ তেওঁলোকে বৰ্তমান নিজৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। অসমৰ যিবিলাক ভূমি বিবদমান এলেকা ভূমিবিলাক নিজৰ আয়ত্তলৈ আনিবলৈ কাৰণে তেওঁলোকে সদায় তেওঁলোকে অগ্ৰসৰ হৈছে। কিন্তু ইয়াৰ বিপৰীতে অসম চৰকাৰে আচলতে ইয়াৰ প্ৰতিৰোধমূলক ব্যৱস্থা ল'ব লাগে বা ৰোধ কৰিব লাগে, তেওঁলোকে উচ্চস্তৰীয় পৰ্যায়ত এই বিষয়ে বিলাক আলোচনা কৰিব লাগে, কিন্তু তেনেকুৱা ধৰণৰ কোনো ভূমিকা আমি দেখিবলৈ পোৱা নাই। ইয়াত জিলা প্ৰশাসনৰ লোক আহে মাত্ৰ পৰ্যবেক্ষণ কৰে, তাৰ বিপৰীতে কিন্তু কোনো ধৰণৰ তেওঁলোকে আজিলৈকে কাৰ্য
বুলি আমি দেখা নাপালো আপুনি তিৰুচুচ বনাঞ্চলে হওক বা দিশহেলি সংৰক্ষিত বনাঞ্চলে হওক এই সমগ্ৰ ভূমি নগাৰ বৰ্তমান দখলত নগাই তাত পকী ঘৰ বনাইছে তেওঁলোকে তাত বাগিচা খুলিছে যিমান আছে মৰিণীকে ধৰি ইয়াৰ অসম সীমান্তৱৰ্তী যিবিলাক গোলাঘাটে হওক বা শিৱসাগৰে হওক চৰাইদেউ হওক এই সমগ্ৰ অঞ্চলবিলাকত এতিয়া সীমান্ত এইটো সমস্যা হৈছে প্ৰতিদিনে আচলতে অসমৰ ভূমিত তেওঁলোকৰ নিজৰ আগ্ৰাসী যি তেওঁলোকৰ ভূমিকা সেইবিলাক দেখিবলৈ পোৱা গৈছে সদায় সক্ৰিয় হৈ থাকে উপদ্ৰৱ চলায় আৰু অসমৰ লোকসকলক সদায় ভয় ভাবুকি প্ৰদান কৰি আহিছে আৰু তেওঁলোকে অতি কৌশলী স্থিতি গ্ৰহণ কৰে আৰু এটা কথা সুধো যিহেতু ভয় ভাবুকি প্ৰদান কৰি আহিছে তেওঁলোকৰ হাতত অস্ত্ৰও থাকে কৌশলী আপুনি সেই কথাও কৈছে যে কৌশলী প্ৰয়োগ কৰি আহিছে তাৰোপৰি যিসকল আমাৰ ৰাইজ তাত আছে অসমীয়া লোক আছে যিহেতু আগ্ৰাসন কৰি ভূমি ইতিমধ্যে অধিকাৰ কৰি লৈছে তেওঁলোকৰ মাজলৈ নিশ্চয় আপুনি গৈছে তেওঁলোকৰ সমস্যা বহুত তেওঁলোকে ভয় খায় আতংকিত হৈ পৰে নিজৰ ভূমি তেওঁলোকে নগা লোকক দি দিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে তেওঁলোকে এই মুহূৰ্তত কি কয় বা এই যি প্ৰতিবাদ তেওঁলোকে সামান্য লোক ওলাই আহিছে প্ৰতিবাদ কৰিবৰ বাবে তেওঁলোকে কেনেধৰণে আগবাঢ়িব আলোচনা কৰাৰ ক্ষেত্ৰতে হওক বা অন্যান্য দিশেৰে হওক কেনেধৰণে আগবাঢ়িব এই সমস্যাটো লৈ যিসকল আচলতে ইয়াত যিসকল সীমান্তৱৰ্তী ৰাইজ আছে ক'ব লাগিব যে অতি সমস্যা দুৰ্গম অসমৰ যিবিলাক সীমান্তৱৰ্তী অঞ্চলবিলাক আমি যদি চাওঁ তাত দেখিবলৈ পাব যে তাত বাট পথ নাই অসমৰ কোনো উন্নয়নমূলক এখন ছবি আমি নেদেখোঁ তাত যাবলৈ হ'লে প্ৰশাসনৰ লোক যাবলৈ তাত আপোনাৰ দুই তিনি ঘণ্টা লাগে কিন্তু নগালেণ্ডে যি তাত পকী পথ আমি যদি অসমৰ সীমান্তৰ পৰা যদি নগালেণ্ডলৈ চাওঁ তেতিয়া তাত পকী পথ দেখোঁ তাত এক সু ব্যৱস্থা দেখোঁ তেওঁলোকৰ প্ৰশাসনৰ লোক বা তেওঁলোকৰ নগাৰ যি আগ্ৰাস তৎ মুহূৰ্তত আহি উপস্থিত হ'ব পাৰে কিন্তু অসমৰ পৰা গৈ পিনি সেই পাবগৈ নোৱাৰে বা বহুত এটা দুৰ্গম পথ বা তেনেকুৱা ধৰণৰ কোনো যাতায়াতৰ সু ব্যৱস্থা নাই আৰু যিসকল সীমান্তৱৰ্তী ৰাইজ আছে তেওঁলোকে আচলতে নিৰাশাত ভুগিছে বৰ্তমান কাৰণ আৰু তেওঁলোকে কেতিয়াবা এনেকুৱা আমাৰ আগত মন্তব্য কৰে যে আমি অসমৰ চৰকাৰৰ লগত থকাতকৈ আমি নগালেণ্ডৰ প্ৰশাসনৰ পৰা নগালেণ্ডৰ চৰকাৰে আয়ত্তলৈ যোৱাটোৱে আমি বেছি ভাল হ'ব কাৰণ তেওঁলোকে দেখিছে যে নগালেণ্ডে যিধৰণে তাত উন্নয়নমূলক কাম কৰিছে বা তেওঁলোকে যিধৰণে কনষ্ট্ৰাকশ্যন কৰিছে অসমৰ ভূমিত কিন্তু তাৰ বিপৰীতে অসমৰ ভূমিৰ যিবিলাক অসমীয়া আছে সেইবিলাক হতাশাত ভুগিছে বৰ্তমান তেওঁলোকে নিৰাশাজনিত এক ছবি আমি দেখিবলৈ পাওঁ কাৰণ প্ৰতি মুহূৰ্তত তেওঁলোকে অসমৰ পৰা কোনো ধৰণৰ তেওঁলোকে কোনো উত্তৰ নাপায় বা অসমৰ পৰা কোনো উন্নয়নমূলক কামৰ কোনো আঁচনি তাত নাই সীমান্ত উন্নয়নৰ কোনো তাত তেওঁলোকৰ দেখিবলৈ নাপায় আচলতে নিৰাশাজনক এক ছবি হয় আৰু বৰ্তমান ইয়াত যি প্ৰতিবাদ হৈ আছে কিন্তু যেনেধৰণে আচলতে যিসকল লোক ওলাই আহিব লাগিছে বৰ্তমানো সেই তেনেধৰণে এক প্ৰতিবাদ হোৱা নাই যেনেধৰণে হ'ব লাগিছে তেনেকৈ হোৱা নাই কিন্তু কৰিছে যথেষ্ট প্ৰতিবাদ হৈছে ইয়াত হৈছে কিন্তু সীমান্তৱৰ্তী ৰাইজ যিহেতু শংকিত আৰু ভয়ো খায় তেওঁলোকে যিহেতু নগাৰ এক বল আছে শক্তি আছে নগা প্ৰশাসন নগা যি উগ্ৰপন্থী যি জনসাধাৰণ সকলো বিলিত হৈ এই খায়ু কাৰ্য কৰিছে কিন্তু অসমৰ লোকসকলৰ তেনেকুৱা এটা ব্যৱস্থা নহয় আৰু অসমৰ প্ৰশাসনেও এই ক্ষেত্ৰত সহযোগিতা আগনবঢ়ায় আৰু যেতিয়া নগাই যেতিয়া আগ্ৰাসন চলায় কোনো যদি মাটিত অসমৰ মাটিত তেওঁলোকে বেদখল চলায় সেই মুহূৰ্তত কিন্তু অসমৰ প্ৰশাসনে অসমীয়া লোকক কয় এটাই কথা কয় যে আপোনালোক তালৈ নাযাব কিন্তু সেই নোযোৱাৰ সুযোগ লৈ আচলতে অসমৰ মাটিত প্ৰতি খোজে আচলতে এনেদৰে আগবাঢ়ি আহিছে নগাই সেই মাটি নিজৰ আয়ত্তলৈ নিবলৈ সক্ষম হয় মাত্ৰ অসমৰ প্ৰশাসনে এটা কথা কয় দায় হাৰে যে আপোনালোক তালৈ নাযাব পৰিস্থিতি বেয়া হ'ব আৰু সেই তেনেধৰণৰ কথা কোৱাৰ ফলতে অসমৰ লোক তালৈ নাযায় আৰু দেখিব তাৰ দুদিনমানৰ পিছত নগাই তাত পকী ঘৰ বনাইছে পকী তেওঁ বিভিন্ন উন্নয়নমূলক কাম কৰিছে কিন্তু এনেদৰে আচলতে তলে তলে সমগ্ৰ এক পৰিকল্পিত সুপৰিকল্পিত আঁচনি সুসংগঠিতভাৱে নগাই নিজৰ আয়ত্তলৈ অসমৰ ভূমিবিলাক লৈ গৈ আছে প্ৰতিদিনে বুলি ক'ব লাগিব প্ৰতিদিনে এনেদৰে আহি আছে তেওঁলোকে যদি ৰবৰ বাগিচা পাতিছে খেতি কৰিছে জুম খেতি কৰিছে এনেদৰে আহি তেওঁলোকে অসমৰ ভূমিত এনেদৰে নিজৰ খোপনিটো গছ গজিয়াই কৰিছে নিজৰ যি আধিপত্য ইতিমধ্যে অসমৰ সীমান্তত বিৰাজ কৰিছে আৰু ইয়াৰ অন্তৰালত আমি এটা কথা ক'ব পাৰোঁ যে নাগালিমৰ যি মানচিত্ৰ নিজৰ ভূমিত আচলতে মানচিত্ৰত অসমৰ ভূমিবিলাক সোমোৱাই তেওঁলোকে দেখুৱাব বিচাৰিছে যে এইবিলাক ভূমি আমাৰ ইয়াত আমাৰ আধিপত্য আছে এইবিলাক নগাই বহুত পূৰ্বৰ পৰা তেওঁলোক ইয়াত সংস্থাপিত হৈ আছে এনেধৰণৰ এক মনোভাৱেৰে তেওঁলোক আগবাঢ়িছে কিন্তু অসম চৰকাৰে যিটো ধৰণৰ সক্ৰিয় হ'ব লাগিছিল আজি পৰ্যন্ত কিন্তু কোনো মন্ত্ৰী বা আদি কৰি এজন প্ৰশাসনীয় ভাল বিষয়া কৈছো জ্যোতিপ্ৰসাদ আপুনি যদি চাই কেৱল মুকক্সাং বা মৰিয়নীৰ এইখিনি অঞ্চলে নহয় সৰুপথাৰৰ সীমান্তৰ কথাও আমি ইতিমধ্যে কৈছো যে তাতো এনেধৰণৰ সমস্যা প্ৰায়ে সৃষ্টি হৈছে যদি আমাৰ ৰাইজে অসমত থকা ৰাইজ আগবাঢ়িও যায় তেওঁলোকে দাবী ধমকি দি ইতিমধ্যে সেই ঠাই অধিকাৰ কৰে আনকি পূৰ্বতে আমি বাতৰিও পঢ়িছিলো জ্যোতিপ্ৰসাদ যে দোকান পোহাৰো আনকি সীমান্ত থকা দোকান পোহাৰো তেওঁলোকে অধিকাৰ কৰি লয় ৰাতি নিশাৰ ভিতৰত আহি দাবী ধমকি দিয়ে কিন্তু এইসমূহ সমস্যাৰ ক্ষেত্ৰত প্ৰতিখন চৰকাৰে এভুমুখী মাথো মাৰি সীমান্ত পৰিদৰ্শন কৰিয়ে শেষ কৰি থৈ দিয়ে আলোচনা বা এক গুৰুত্বপূৰ্ণ আলোচনা বা সমাধানৰ আলোচনা কৰা কিন্তু আজিলৈকে সমাধান সূত্ৰ নোলাল
সমাধান হতে ওলা নাই ইয়াত এখন পিস কমিটি আছে নগালেন্ড আর অসমৰ এক পিস কমিটি সরকারে গঠন করে দিয়েছে কিন্তু সেই পিস কমিটিবিলাক ভূমিকা অতি পুতৌজনক কারণ আমি আজি দেখিছো তেওঁলোকে মাত্র আসলতে নগালেন্ডৰ আতিথ্যত তেওঁলোকে ভোজ ভাত খাই পিনি তেওঁলোক আহে আলোচনা করে আর তার কোনো ফল নলায় যি সমূহ পিস কমিটি আছে প্রতিখন আপনি চাব যদি যোরহাট জেলায় হোক বা শিবসাগর চৰাইদেউ গোলাঘাট প্রত্যেকের এখন এখন পিস কমিটি আছে যে নগালেন্ডর এই সমস্যা সমূহ সমাধানের কারণে কিছুমান আলোচনা করার একটা এখন পিস কমিটি আছে কিন্তু সেবিলাকও আলোচনা হয় তেওঁলোক আলোচনা হয় কিন্তু আলোচনার কোনো সুফল নাই আর এই প্রতিবেদনবিলাকও অসম সরকারের বর্গ পায় না তারও সন্দেহ আছে কারণ ইয়ার পর যখন প্রতিবেদন যাব লাগে যেহেতু সময় হয়েছে আমি বিরতি লওয়ার জ্যোতিপ্রসাদ গগৈ এই মুহূর্তে আপনার ধন্যবাদ জানাইছো আর এয়া সীমান্তর সেই সময় অঞ্চল আমি দেখাই গেছো যত রাইজ ওলাই আছে প্রতিবাদ সাব্যস্ত করেছে কিন্তু নগা আরক্ষীতে ভাবুকি প্রদান করেছে আমার সাংবাদিককো ভাবুকি প্রদান করেছে নগায়ে আমার মাটি কাড়ি লৈছে আমি আমি নগাক এৰি দিব নোৱাৰো তেজ দিলেও আমি নগাক মাটি এৰি দিব নোৱাৰো আপনার এটা নামটো নামটো হরমাই ভাল হরমাই ভাল আপনার ঘর ঘর কল্যাণপুর কত বলে কলে কল্যাণপুর কল্যাণপুর আপনার বয়স কিমান হয়েছে এটা বয়স এক বছর এক বছর হয়েছে আপনার ঘর কোন কোন আছে ঘর কোনো নাই মোর ছোৱালী তিনিজনী আছে লড়া দুটা আছিল মহিলে মহিলা এটা ঘর আপনার কোনো নাই এটা নাই কোনো ছোৱালী কেজনীর লগতে আছো মই ছোৱালী লগত আছে আপনি আপনি কেতিয়া আহিলে ইয়ালে হল আজি কেইদিনমান আহ নাতিটো হল আপনি ইয়াতে আহি পিনি এনেকৈ প্রতিবাদ জনাইছে আপনি নুমলীগড়ত এইবাৰ হাতী মানুহৰ সংঘাত নহয় এজাক বৃহৎ বন্যহস্তীৰ জলকেলিৰ মনোৰম দৃশ্য বন্দী হ'ল নিউজ এইটিনৰ কেমেৰাত নুমলীগড়ৰ ঢলাগুৰি চাহ বাগিচা দেখা গ'ল এজাক বন্যহস্তীৰ জলকেলিৰ দৃশ্য এটা পুখুৰীত পানীত নামি আপোন মনে সাঁতুৰি গা ধুইছে এটা বৃহৎ বন্যহস্তীৰ জাকে এই দৃশ্য উপভোগ কৰিবলৈ চাহ বাগিচাখনত বিভিন্ন লোকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে এফালে যদি বন্যহস্তীৰ উপদ্ৰৱ হাতী মানুহৰ সংঘাত তাৰ মাজতে কিন্তু জলকেলি কৰা দেখিবলৈ পোৱা গৈছে হাতীৰ এটা বৃহৎ জাকক তাৰ মাজতে আকৌ মখনা হাতীৰ যুঁজো আমি দেখুৱাইছিলোঁ এয়া দেখুৱাইছোঁ জলকেলি কৰি থকাৰ মুহূৰ্ত কেমেৰাত বন্দী হৈছে নিউজ এইটিনৰ আৰু এনে দৃশ্যসমূহে ৰাইজক যথেষ্ট আকৰ্ষিতও কৰে প্ৰণৱ শইকীয়া প্ৰতিবেদন আগবঢ়াইছোঁ হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া ঢলাগুৰি চাহ বাগিচাত আৰু ঢলাগুৰি চাহ বাগিচাত এটা বৃহৎ বন্যহস্তীৰ জাকে অৱস্থান কৰি আছে আৰু এই হাতীজাকটোৱে ঢলাগুৰিৰ মাজত থকা এটা পুখুৰীত অতি আপোন মনে আনন্দ মনে জলকেলি কৰি থকা দৃশ্য নিউজ এইটিনৰ কেমেৰাত বন্দী হৈছে আৰু এই বন্যহস্তীজাকৰ যি জলকেলি সেই জলকেলি চাবলৈ দেখা পোৱা গৈছে বিভিন্ন লোকৰ সমাগম হৈছে মই কথা পাতিব বিচাৰিম মোৰ লগত বহুকেইজন লোক এই মুহূৰ্তত উপস্থিত আছে কি ক'ব কেনেকুৱা দৃশ্য এইটো এই মানে হাতীজাক সদায় পুখুৰীটোতে মানে গা পা ধুৱেহি তাৰপৰা ৰাতি হ'লে আপোনাৰ বাগানে তাৰপৰা ধান চান এনেকৈ খায় তাৰপৰা দিনত সদায় পুখুৰীতে গা ধুৱে আমাক ভাল লাগে চাই মানে পুখুৰীতে সদায় গা পা ধুৱে আৰু বহুত মানুহ আহে এনেকৈ ভাল লাগে চাই তাৰপিছত আমাৰ ৰাতি হ'লে খালি আৰু কি হয় ধান চান এনেকৈ বাগান চাগানে সোমাই আৰু মানুহ অনিষ্টও কৰে কিছুমান মানে সদায় হাতী ওলায় সদায় হাতীটো সদায় আহে বাৰু হাতীও ডেইলি হাতী আহিয়ে থাকে আহি পেলাই তোমাৰ আপোনাৰ মানে এই পুখুৰীতে গা পা ধুৱে দিনতো দিন দিনৰ দিন ইয়াতে থাকে আৰু তাৰপৰা মানে চাই বিৰাট ভাল লাগে চাইটো বহুত ভাল লাগে আৰু মানুহো বহুত আহে চাবলৈ সদায় মানে এইটো চাই থকাই হয় আৰু মানে কিমান হাতী আছে সত্তৰ আশীটামান হাতী সত্তৰ আশীটা পাৰ হ'ব নেকি তেনেকুৱা মানে সত্তৰ আশীটা ওপৰত হ'ব মানে ইয়াত এনেকৈ সদায় হাতী ওলাই থাকে ইয়াত সদায় তেনেকুৱা থাকেই মানে মানে দিনৰ ভাগত বাগানত থাকে ৰাতি হ'লে মানুহবোৰ মানুহ ঘৰ দুৱাৰ ভাঙে এনেকুৱা ধান চান খায় কিন্তু দিনত হ'লে পুখুৰীতে গা পা ধুৱেহি গোটেই জাকটো আহি তাৰ চাৰিও ভাল লাগে সৰু সৰু পোৱালি কিছুমান আহে চাৰিও ভাল লাগে হয় নিশ্চয়কৈ এনেদৰে এই বৃহৎ হাতীজাকটোৱে আজি দীৰ্ঘদিন ধৰি এই নুমলীগড়ৰ যিসমূহ গাঁও আছে ঢলাগুৰি মৰঙি পথাৰে হওক ঢলা কছাৰে হৈ গাঁওসমূহত অনিষ্ট সাধন কৰে কিন্তু দিনৰ ভাগত এনেদৰে দেখা পোৱা গৈছে আজি এই বৃহৎ হাতীজাকটোৱে জলকেলি কৰি থকা এক দৃশ্য যি মূলা বাঢ়ে তাৰ দুপাততে চিন বয়স কম কিন্তু কাম ডাঙৰ কোৱা হয় প্ৰতিভাধৰৰ পৰিচয় শৈশৱ কালতহে পোৱা যায় সেয়া যিকোনো ক্ষেত্ৰতে হ'ব পাৰে ক্ৰীড়া শিক্ষা চিত্ৰকলা অথবা আন ক্ষেত্ৰতেই নহওক কিয় সম্ভৱতঃ তেওঁ আপোনাৰ কাষতে হওক অথবা আপোনাৰ পৰা দূৰৈত যদি আপুনি এনে যুৱ প্ৰতিভাৱান ভাৰতীয়ৰ বিষয়ে জানে আৰু যাক বিশ্ববাসীৰ সন্মুখলৈ অহাৰ প্ৰয়োজন তেন্তে আজিয়ে পঞ্জীয়ন কৰক news18.com/youngjuniors অথবা বাইজুছ এপ ডাউনলোড কৰি ইয়ং জিনিয়াছ শাখা ভিজিট কৰক বাইজুছ ইয়ং জিনিয়াছ নিউজ এইটিনৰ এক অভিনৱ প্ৰয়াস ইয়াৰে সৈতে বাতৰি প্ৰাপ্তি দিছোঁ নমস্কাৰ